নমস্কাৰ গেট থ্ৰী ড্ৰাইভৰলৈকে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ মাজত মই উপস্থিত হৈছোঁ আপোনালোকে চাই আছে বিশ্বাসীভূণৰ অন্য গুৰুত্বপূৰ্ণ ভিডিঅ' অ'কে যদি আপোনালোকে কুৱেশ্যনকেইটা ভাল পায় ভিডিঅ' আমাৰ চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব চ' বেছি দেৰি নকৰি আৰম্ভ কৰিবলৈ লৈছোঁ ঊনত্ৰিছ তাৰিখে যি ড্ৰাইভাৰ আৰু গেট থ্ৰীৰ গ্ৰেজুৱেশ্যন লেভেলৰ কুৱেশ্যন চাই পৰীক্ষা আছে দুয়োটাৰ কাৰণে ইম্পৰ্টেণ্ট চ' প্ৰথম কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য লঞ্চ ভাইকুল অ ফ'ৰ চন্দয়ন থ্ৰী অ'কে চন্দ্ৰযান তিনিৰ বাবে উৎখাপন কৰা বাহনখনৰ নাম কি কোনোবাই জানে কাৰগেঞ্চাৰো হৈছে জি এছ এল ভি মাৰ্ক থ্ৰী মনত ৰাখিব তাতে চন্দ্ৰযান তিনি পঠিওৱা হৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইচ চিটি ইজ দ্য এছিয়ান ইউথ এণ্ড জুনিয়ৰ ৱেইট লিফ্টিং চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বিং হেল্থ কোনখন চহৰত এছিয়ান যুৱ আৰু জুনিয়ৰ ভাৰত উত্তোলন চেম্পিয়নশ্বিপ দুহেজাৰ তেইছত অনুষ্ঠিত হৈছিল সুধৰটো হৈছে গ্ৰেটাৰ নয়ডা নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ৱেন ইজ দ্য নেলচন মেণ্ডেলা ইণ্টাৰনেশ্যনেল ডে' অবজাৰ্ভ নেলচন মেণ্ডেলা আন্তঃৰাষ্ট্ৰীয় দিৱস কেতিয়া পালন কৰা হৈছিল বা কেতিয়া পালন কৰা হয় কাৰ কেঞ্চাৰটো হৈছে জুলাই ওঠৰ অ'কে এইটিন জুলাই নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুইজ টীম অ'ন দ্য হাণ্ড্ৰেড এনিভাৰ্চাৰী স্পেনিছ হকী ফেডাৰেচন ইণ্টাৰনেচনেল টুৰ্ণামেণ্ট ইন জুলাই টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ জুলাই মাহত এশ বছৰীয়া স্পেনিছ হকী ফেডাৰেচন আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত কোনটো দলে জয়লাভ কৰিছিল কাৰ কেঞ্চাৰটো হৈছে ইণ্ডিয়া মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৱান দা লচন ডায়মণ্ড লীক টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টাইটেল ইন জেভলিন থ্ৰ' দুহেজাৰ তেইছ চনত লজান ডায়মণ্ড লীক জেভলেন থ্ৰ'ত কোনে জয়ী হৈছিল কাৰ কেঞ্চাৰটো হৈছে নীৰজ চোপ্ৰা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুই ষ্টেট হেজ এচিভ হাণ্ড্ৰেড পাৰ্চেণ্ট অ'পেন ডেফিকেশ্যন ফ্ৰী অ' ডি এফ প্লাছ টেষ্টাছ কোনখন ৰাজ্যৰ এশ শতাংশ মুকলি শৌচমুক্ত প্লাছ মৰ্যাদা লাভ কৰিছে কাৰ্য হৈছে ছিকিম নেক্সট কুৱেশ্যনটো ওলাইছোঁ হু ইজ দ্য ইণ্ডিয়ান বেডমিণ্টন প্লেয়াৰ ডেট ছেট এ নিউ গিনিছ ৱৰ্ল্ড ৰেকৰ্ড ফৰ দ্যা ফাৰ্ষ্টেষ্ট শ্বুট ইন বেডমিণ্টন বেডমিণ্টনত সৰ্বাধিক দ্ৰুত শ্বটোৰ বাবে নতুন গিনিজ ওয়ার্ল্ড রেকর্ড গড়ি তোলা ভারতীয় ব্যাডমিন্টন খেলোয় কোন আছে গার্গ্যান্সার হয়েছে সন ক্রিয়েট দিও ওকে নেক্সট কুয়েশন হুইচ কাউন্ট্রি হোজ দ্য এশিয়ান সাফারিং চ্যাম্পিয়নশিপ টু থাউজেন্ড টুয়েণি থ্রি কোন দেশে এশিয়ান সাফারিং চেম্পিয়নশ্বিপ দু হাজার তেইশ আয়োজন করেছিল কাৰ কেঞ্চাৰটো হৈছে মালদ্বীপছ অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হু ৰিচিভ দ্য নেশ্যনেল জিঅ' চাইন্স এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ লাইফ টাইম এচিভমেণ্ট জীৱনজোৰা সাফল্যৰ বাবে দুহেজাৰ বাইছ চনৰ ৰাষ্ট্ৰীয় ভূমি ভূবিজ্ঞান বঁটা কণে লাভ কৰিছে কাৰ কেঞ্চাৰটো হৈছে ডক্টৰ ওম নাৰায়ণ ফৰগাৱা নেক্সট কুৱেশ্যন ইন হুইচ চিটি ডিড দ্য থাৰ্টি ফাৰ্ষ্ট ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ টেক প্লেষ্ট একত্ৰিছ সংখ্যক বিশ্ববিদ্যালয় গেমছ কোনখন চহৰত অনুষ্ঠিত হৈছিল কাৰ কেঞ্চাৰটো হৈছে চেংগল চাইনাত নেক্সট কুৱেশ্যন হু ডিড কাৰ্ল'ছ এলকাৰছ ডিফেটেড টু উইন দ্য মেন্স টাইটেল এট দ্য উইম উইম লেডন চেম্পিয়নশ্বিপ টু থাউজেন্ড টুয়েন্টি থ্রি দুহাজার দুহাজার তেইশ সনের উইমিল্ডন চ্যাম্পিয়নশিপত কার্লোস আলকারাজে পুরুষের হিতাব জয় করবলে কাক পরাজিত করেছেন ক্যাক ক্যান্সার হয়েছে নভেক ডিকোজিক ওকে

এন ডি এ লোকসভাত অনাস্থা প্ৰস্তাৱক কেনেকৈ পৰাজিত কৰিলে কাৰ্গিলাটো হৈছে বাই এ ভইচ ভোট অ'কে নেক্সট কুৱেশ্যন হুইচ অপাৰেচন ইজ চেলিব্ৰেটেড এজ কাৰ্গিল বিজয় দিৱস অবজাৰ্ভ অন জুলাই টুৱেণ্টি ছিক্স এভৰি ইয়াৰ প্ৰতি বছৰে ছাব্বিছ জুলাইত পালন কৰা কাৰ্গিল বিজয় দিৱস কেতিয়াবা আহিব পাৰে কুৱেশ্যনটো যে ছাব্বিছ জুলাইত কি দিৱস পালন কৰা হয় মনত ৰাখিব কাৰ্গিল বিজয় দিৱস গতিকে প্ৰতি বছৰে ছাব্বিছ জুলাইত পালন কৰা কাৰ্গিল বিজয় দিৱস হিচাপে কোনটো অপাৰেচন পালন কৰা হৈছিল কাৰ্গ এনচাৰ হৈছে অপাৰেচন বিজয়ী অ'কে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ দ্য বিলেটেৰিয়েল এক্সাৰচাইজ কণ্ডাক্টেড উইড দ্য ইউ এ ইভী ইউ এ নৌ সেনাৰ সৈতে চলোৱা দ্বিপাক্ষিক অনুশীলনৰ নাম কি আছিল কাৰচাৰ হৈছে জেট তেলৱাৰ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অব দ্য ৰাছিয়ান লোনাৰ লেণ্ডাৰ লঞ্চ অন মুন মিছন চন্দ্ৰ অভিযানত উৎক্ষেপন কৰা ৰাছিয়াৰ চন্দ্ৰ লেণ্ডাৰখনৰ নাম কি কাৰচাৰ হৈছে লুনা টুৱেণ্টি ফাইভ নেক্সট কুৱেশ্যন হুইচ অৰ্গেনাইজেশ্যন চেলিব্ৰেটেড ইটছ এইট্টি ফাইভ ৰাইজিং ডে' অন টুৱেণ্টি ছেভেন জুলাই টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনৰ সাতাইছ জুলাইত কোনটো সংস্থাই পঁচাশী শত সংখ্যক উত্থান দিৱস পালন কৰে কাৰ কেঞ্চাৰ হৈছে চি আৰ পি এফ নেক্সট কুৱেশ্যন হুইচ ফৰ্মাৰ ক্ৰিকেটাৰ হেজ বিন এপইণ্টেড এজ দ্য চেয়াৰমেন অৱ দ্য চিনিয়ৰ মেন্ছ ক্ৰিকেট চিলেকশ্যন কমিটি কোনজন প্ৰাক্তন ক্ৰিকেটাৰক জ্যেষ্ঠ পুৰুষ ক্ৰিকেট বাছনি সমিতিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে কাৰ কেঞ্চাৰ হৈছে অজিত আগৰকাৰ নেক্সট কুৱেশ্যন হুইচ নেশ্যনেল পাৰ্ক ইজ নৌন এজ দ্য নেচাৰেল হেবিটেট অফ এছিয়েটিক লায়নছ কোনখন ৰাষ্ট্ৰীয় উদ্যান এছিয়াৰ সিংহৰ প্ৰাকৃতিক বাসস্থান হিচাপে জনা যায় কাৰ কেঞ্চাৰ হৈছে গিৰ নেশ্যনেল পাৰ্ক নেক্সট কুৱেশ্যন হুৱেৰ উইল দ্য ফাৰ্ষ্ট আই আই টি কেম্পাছ আউটচাইড অৱ ইণ্ডিয়া এষ্টাব্লিছ ভাৰতৰ বাহিৰত প্ৰথমটো আই আই টি কেম্পাছ ক'ত প্ৰতিষ্ঠা হৈছে বা হ'ব কাৰ্গেঞ্চাৰটো হৈছে জে জেনজিভাৰ টানজেনিয়া কি নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান ষ্টেট ইজ ছেড টু ইনোগ্ৰেটেড দ্য লাৰ্জেষ্ট অফিচ স্পেচ ইন এ ছিংগল প্ৰজেক্ট গ্ল'ভেলী কোনখন ভাৰতীয় ৰাজ্যই বিশ্বব্যাপী এটা প্ৰকল্পত সৰ্ববৃহৎ কাৰ্যালয়ষ্ঠান উদ্বোধন কৰিবলৈ সাজু হৈছে কার এন্সার হয়েছে গুজরাট নেক্সট কুশন হোয়াট ডাজ জিপিউ স্ট্যান্ড ফর জিপিউ অর্থ কি জিপিউ মানে ফুল হম কি কার্ এন্সারটা হয়েছে গ্রাফিক্স প্রসেসিং ইউনিট নেক্সট কুয়েশন হু ইজ দ্য প্রেসিডেন্ট অফ দ্য এশিয়ান ক্রিকেট কাউন্সিল এশিয়ান ক্রিকেট কাউন্সিলের সভাপতি কোন বর্তমান জয়সা নহয় বর্তমান চেঞ্জ হয়েছে গতি কোন এইটো কুৱেশ্যনৰ এন্সাৰ বৰ্তমান চেঞ্জ হৈছে তোমালোকে কাৰেক্ট এনচাৰটো কমেণ্ট কৰিব নেক্সট কুৱেশ্যনটো আহিছোঁ হু লিড দ্য ইণ্ডিয়ান কণ্টিনেণ্ট ইন দ্য আপকামিং ৱৰ্ল্ড এথলেটিক্স চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্ট থ্ৰী আগন্তুক বিশ্ব এথলেটিক্স চেম্পিয়নশ্বিপ দুহেজাৰ তেইছত ভাৰতীয় দলটোক কোনে নেতৃত্ব দিলে কাৰেক এন্সাৰ হৈছে নিৰজ চোপ্ৰা ত' এইকেইটা আছিল লাষ্ট কুৱেশ্যনটো আছে হুইজ টু নেভিজ পাৰ্টিচিপেট ইন দ্য মালবাৰ এক্সাৰচাইজ মালবাৰ অনুশীলন কোন দুটা নৌসেনাই অংশগ্ৰহণ হৈছিল কাৰ কেঞ্চাৰ ইণ্ডিয়ান নেভি এণ্ড ইউ এছ নেভি চ' এইকেইটা আছিল গেট থিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আশা কৰোঁ আপোনালোকে চাই ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ নাপাব আৰু কমেণ্টত জনাব যে কুৱেশ্যন পেপাৰখন কেনেকুৱা পালে চ' আশা কৰোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চ' আজি ভিডিঅ'টো এটা শেষ সমাপ্ত কৰি অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱা প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম